এটা কথা কৈ দিওঁ তোমালোকক, হাফলঙত এনেকৈ যদি তুমি টুৰিষ্ট স্পট বিচাৰি ফুৰা, ডেট ইজ এইটো মানে ভুল হ'ব। টুৰিষ্ট স্পট এনেকৈ বিচাৰি ফুৰিলে লাভ নাই, বিকজ হাফলং গোটেই টাউনখনেই চিনিক, মানে লেণ্ডস্কেপ চোৱা, পাহাৰ চোৱা, ক্লাউড চোৱা আৰু একদম ৰিলেক্স কৰা। So hello YouTube and welcome back to another video and welcome to Haflong. তো এতিয়া আছোঁ হাফলং, কালি ইভিনিঙত পাইছিলোঁ, তো বেছি ভিডিঅ' চিডিঅ' নকৰিলোঁ, একদম ভাগৰ লাগি আছিলে আৰু হোটেলৰো একদম তামাম কাণ্ড হৈ গ'ল। ইয়াত অহা আগতে যোনখন হোটেলত আমি ভাবি আছিলোঁ, লেণ্ডমাৰ্ক হোটেল, একচুৱেলি ফোন কৰি আছিলোঁ দুদিনৰ পৰা তোমালোকক কৈছোঁ, কিন্তু ফোন নুঠায়। তো ইয়াত ডাইৰেক্টলি আমি লেণ্ডমাৰ্কত গৈছিলোঁ আৰু তাত গৈ গম পালোঁ যে এইটো কোৱাৰেণ্টাইন চেণ্টাৰ বনাই দিছে। তো আকৌ বেলেগ বেলেগ গুগলত বিচাৰি মেলি এখন বেলেগত হোটেলত পালোঁ আৰু এইখনৰ নাম হৈছে নাথাও। তোমালোকক ষ্টৰিজ ফলত যোনে কৰিছে তেওঁলোকে চাই আছা, নাথাও লজ বহুত ধুনীয়া। আৰু তোমালোকক এটা ৰুম টুৰ দি দিওঁ, সৰু সুৰাকৈ ৰুম টুৰ। আৰু চোৱা আজি বতৰ, চোৱা কি ধুনীয়া বতৰ এইফালে, চোৱা একদম ৰ'দ কিন্তু বেছি গৰম নাই, বঢ়িয়া একদম প্ৰিজেণ্ট ৱেডাৰ। তো তোমালোকক এটা ৰুম টুৰ দিওঁ, ৰুম টুৰটো চোৱা। এইখন হৈছে নাথাও লজৰ এইটো কৰিডৰ আৰু এই কৰিডৰটো এইফালে বেলেগ বেলেগ ৰুম আছে আৰু এইটো ৰুম হৈছে আমাৰ, চোৱা নাথাও 24। নাথাও মানে কি এইটো সুধিব লাগিব তেওঁলোকক, কিবা লোকেল ৱৰ্ড হৈ চাগে এইটো। আৰু এইটো হৈছে বেড, এইফালে সৰু ৰুম, বেছি বস্তু নাই। আৰু এই শ্বেতা ৰেডি হৈ গ'ল তাই, এতিয়া আমি ওলাই যাম। আৰু এইটো আৰু এইফালে বাথৰুমটো ধুনীয়া, টিভি টিভি ইনো নাচাওঁ। এইফালে কিবা কিবি কমল চমল থ'বলৈ এটা ৱাৰ্ড্ৰব নিচিনা আছে আৰু ড্ৰেছিং টেবুল এটা আছে। তো এইটোৱে আৰু চিম্পল ৰুম। আৰু এই ৰুমটোৰ একচুৱেলি ৰেণ্ট হৈছে 1500 পাৰ নাইট। তো বঢ়িয়া, আৰু ইয়াত চোৱা কিমান বঢ়িয়া বঢ়িয়া প্লাণ্টছ আছে, ইয়াত কি ধুনীয়া ধুনীয়া ইনডোৰ টাইপৰ প্লাণ্টছ আছে। আৰু এইটো চোৱা কি ধুনীয়া, মজ্জা লাগিছে। আৰু চোৱা ৰাতিপুৱা ৰাতিপুৱা মই এটা ষ্টৰি দিছিলোঁ, নাজানো তোমাকে দেখিছানে নাই, ইয়াত নহয় এটা মকৰা আছে, চোৱা মকৰা যান এইটো তামাম লাগিছে। আৰু গাইজ চোৱা মোৰ জোতাৰ অৱস্থা, কালি মানে এই লাষ্ট 2 ঘণ্টাৰ যোনটো ৰাস্তাৰ কণ্ডিশ্যন, মানে কি ক'ম আৰু, এই চোৱা জোতাৰ কণ্ডিশ্যন চোৱা। তো তুমি প্ৰিভিয়াছ ভিডিঅ' চাইছা চাগে কি কণ্ডিশ্যন, মানে বিফৰ ৰিচিং হাফলং। তো এইযোৰ জোতা একচুৱেলি ৰাইডিং বুটছ নহয়, এইযোৰ জোতা একচুৱেলি মোৰ অফিচৰ ছেফটি শ্বু, কনষ্ট্ৰাকশ্যন ছাইটত যোনটো ছেফটি শ্বু পিন্ধে। তো ইয়াত তোমাৰ মেটেল আছে এই ফ্ৰণ্টত, তো মই ভাবিলোঁ এইযোৰ পিন্ধি যাওঁ, মজা। মানে ইয়াৰ চ'লটো চোৱা গাইছে একদম তামাম চ'ল, এইটো কাৰণে মানে বাইক চলাবলৈ সুবিধা হয়, ভাবিলোঁ এইযোৰ পিন্ধি আহোঁ। হে গাইজ, আমি আহিলোঁ, উই আৰ বেক অন দ্য ৰ'ড। আৰু এই ৰাস্তাটোৰে কালি আমি আহিছিলোঁ হাফলং টাউনলৈ। তো এইখন হৈছে হাফলং টাউন, একদম শ্বিলং নিচিনা অকোৱা পকোৱা, অলপ অলপ পাহাৰীয়া পাহাৰীয়া ৰাস্তা। তো গাইজ এইটো চোৱা আগত ডিমা হাছব পুলিচ কমপ্লেক্স হাফলং, বঢ়িয়া, বহুত ক্লিন একচুৱেলি, চিটিখন বিৰাট ক্লিন। আৰু এনেও পাহাৰীয়া চিটিবিলাক টাউনবিলাক ক্লিনে থাকে। আৰু গাইছোঁ এইখন হৈছে ডন বস্কো স্কুল, তোমাকে দেখিছা নাই নাজানো, এইখন ডন বস্কো স্কুল। আৰু মে বি এতিয়া স্কুল বন্ধ বিকজ অফ কৰোণা, এতিয়া খোলে নাজানো। আৰু এই ছাইডে আছে হাফলং লেক, হাফলঙৰ পাৰ্ক এখন আছে, এইখনতো যাম। আৰু এইখন হৈছে ডন বস্কোৰে স্কুলৰ ছাইডত এখন চাৰ্চ এটা আছে, ধুনীয়া। আৰু কালি যে কৈছিলোঁ লেণ্ডমাৰ্ক হোটেল, এইফালে আছে লেণ্ডমাৰ্ক হোটেলখন, কিন্তু যোনখন এতিয়া ক'ভিড চেণ্টাৰ বনাই থৈছে, মানে কোৱাৰেণ্টাইন চেণ্টাৰ। কোনফালে যাম চুইট, এইফালে ন? তো কালি এইফালেদি আহিছিলোঁ আমি, সেইকাৰণে মোৰ অলপ মনত আছে। তো এইখিনিৰ পৰা ৰাস্তাটো অলপমান নেৰ হৈ যায়, এনেই ৰাস্তাটো ভাল আছে, পাহাৰীয়া ৰাস্তা যদিও ৰাস্তা কোৱালিটি ভাল, বঢ়িয়া হাফলং টাউনৰ ৰাস্তাবিলাক, বেয়া নহয়। আৰু অলপ বৰষুণ চৰখুণ এইবিলাক দিয়াৰ কাৰণে আৰু পাহাৰৰ ৰাস্তাৰ কাৰণে অকণমান মাজে মাজে ডেমেজ হ'বই, কাৰণ য'তৰ পৰা পানী আহি যায় পানীটো ৰখাব নোৱাৰি। তো এই যেনেকৈ চোৱা এইখিনি জেগা পানী আছে। তো আজিতো আমাৰ ওচৰত বহুত টাইম আছে, তো টেনশ্যন নাই, এতিয়া 12টা বাজিছে, আজি ওলাওঁতে বহুত লেট, কালি মানে ইমান ৰাইড কৰি পূৰা ভাগৰ লাগি অৱস্থা নাই আমাৰ, অৱস্থা বেয়া। উঠিছোঁ 9টা বজাত, তাৰপিছত ব্ৰেকফাষ্ট চেকফাষ্ট কৰি মেলি দেৰিয়ে হৈ গ'ল। কালি আহোঁতে এইফালে লেফ্ট ছাইডে বহুতবিলাক ভিউ পইণ্ট দেখিছিলোঁ বনাই থোৱা আছে, তাত ৰখি পেলাই মানুহে ফটো চটো মাৰিব পাৰে, তাত ৰখিম আমি। এটা কথা কৈ দিওঁ তোমালোকক, হাফলঙত এনেকৈ যদি তুমি টুৰিষ্ট স্পট বিচাৰি ফুৰা, ডেট ইজ এইটো মানে ভুল হ'ব। টুৰিষ্ট স্পট এনেকৈ বিচাৰি ফুৰিলে লাভ নাই, বিকজ হাফলং গোটেই টাউনখনেই চিনিক, মানে লেণ্ডস্কেপ চোৱা, পাহাৰ চোৱা, ক্লাউড চোৱা আৰু একদম ৰিলেক্স কৰা। তোমালোকে বেছি ইয়াত টুৰিষ্ট স্পট বিচাৰি ফুৰিলে লাভ নাই। আৰু ইয়াত কিছু কিছু জেগা আছে যোন ভিতৰৰ ভিতৰৰ অঞ্চলত আছে, জংঘলৰ ভিতৰত ক'ৰবাত ট্ৰেকিং হৈ গিয়া ট্ৰেকিঙে হওক বা অলপ অলপ ক'ৰবাত ক'ৰবাত ৱাটাৰফলছবিলাক বনে, কিন্তু এইবিলাক মানে এনেকৈ দুদিনৰ কাৰণে ফুৰিব আহিলে তুমি এক্সপ্ল'ৰ কৰিব নোৱাৰা, ইউ হেভ টু বি লোকেল। আৰু ডেডিকেটেডলি তুমি মানে সেই জেগাবিলাক চাওঁ বুলি আহিব লাগিব, টাইম বনাই কাৰোবাৰ ট্ৰেভেল এজেঞ্চিক কৈ লোকেলছক লগত কথা পাতি। কিন্তু এনেই যদি তুমি এনেকৈ আমাৰ নিচিনাকৈ আহা আৰু ৰাইট ছাইড কৰি মেলি জাষ্ট টাউনখন চাম বুলি, তেতিয়াহ'লে তোমালোকে ইমান ভিতৰুৱা বস্তুবিলাক দেখা নোপোৱা,
অলপ দিগদাৰ হয়। আৰু যদি বাইক লৈ আহা দেন ইউ উইল এনজয় দ্য রাইড, আই এম টেলিং ইউ আল্টিমেট রাইড। তুমি যদি এতিয়ালৈকে আগৰ ভিডিঅ'টো মোৰ চোৱা নাই দেন আগৰ ভিডিঅ'টো চোৱা, কি মজা মানে। আৰু এটা কথা ভাল লাগে, পাহাৰত যোনবিলাক পাহাৰীয়া ড্ৰাইভাৰ হয়, পাহাৰত যোনবিলাকে চলায়, তাতে কিন্তু বহুত ধুনীয়াকৈ ট্ৰেফিকবিলাক মানে মেইনটেইন কৰে, বহুত ছেফলি চলায়, কেতিয়াও মানে উল্টা পুল্টা অভাৰটেক নকৰে। একচুৱেলি বাহিৰৰ পৰা যোনবিলাক আহে নহয় এই পাহাৰত চলাবলৈ, তেওঁলোকে একচুৱেলি বদমাছি কৰি দিয়ে, অভাৰটেক চভাৰটেক কৰি মেলি উৎপাত। কিন্তু যোনবিলাক লোকেল থাকে নহয় তাহাঁতি কেতিয়াও এইবিলাক কাম নকৰে, তাহাঁতি বেলেগক পাছিং দিয়ে, ধুনীয়াকৈ চলায়। লোকেলছৰ পৰা হেল্প ল'ব লাগে, লোকেলবিলাক বিৰাট ভাল লাগিছে ইয়াত মোৰ, বহুত হেল্পফুল। এতিয়া আমাৰ যোনটো হোমষ্টে আছে, হোমষ্টেটো মানে একদম পাহাৰৰ পৰা মানে একদম শ্লপিং ৰাস্তাটো তলত আছে। কালি বাইকখনটো মই সাহস কৰি নমাই দিলোঁ, কিন্তু উঠাবলৈ মোৰ অলপ প্ৰব্লেম হৈছে। তাৰপিছত এজন লোকেল এজন পালোঁ, দেই কুৰিয়াৰ যে ডেলিভাৰী দিয়ে, ডেলিভাৰী দিয়া ল'ৰা এটা আহি আছিলে, তেওঁ সুধিলোঁ মই, আৰু তেওঁ মোৰ বাইকখন উঠাই দিলে ওপৰলৈকে। চ' মানে মানুহৰ যে ৰং কনচেপশ্যন, জেগাবিলাক বেয়া কি এইটো নহয়, একচুৱেলি বহুত ভাল, বহুত হেল্পফুল হয় পাহাৰীয়া মানুহবিলাক, দে আৰ অলৱেজ হেল্পফুল। এইখিনিত অলপ বেয়া ৰাস্তা আছে, একদম ৰাস্তাটো খহি পৰিলে, ভাঙিয়ে গ'ল ৰাস্তাটো, নাই। এই চোৱা এইখন গাড়ী যে গৈ আছে আগত, এইখন শিলচৰ যাব। আৰু গাইজ মই মানে তোমাক কৈ দিছোঁ, হাফলঙৰ পৰা যোনটো শিলচৰ যে ৰাস্তা নহয়, মানে মান পাগলা হৈ যাবা তুমি মানে ৰাস্তাটো দেখিলে, ইমানেই বেয়া, ৱৰ্ষ ৰোড, এনেকুৱা ৰাস্তা দেখাই নাই। ইয়াৰ এটা ভিউ পইণ্ট আছে, তো ভিউ পইণ্টটো অলপ এনজয় কৰিলোঁ বুলি ভাবিছোঁ, চাওঁ কেনেকুৱা লাগে। চ' গাইজ চোৱা, এইটো প্ৰথম লোকেশ্যন আমাৰ, ফাৰ্ষ্ট ডে ইন হাফলং। আৰু চ' এইবাৰ মেডামক চোৱা পুৰা কভাৰ্ড, একচুৱেলি আজি হেলমেট পিন্ধা নাই, তো সেইকাৰণে মানে মুখখন ছেভ কৰিবৰ কাৰণে মানে পুৰা একদম কভাৰ্ড। আৰু আল্টিমেট ভিউ পইণ্ট এটা দাইছোঁ চোৱা তোমালোকে, এইফালে চোৱা, ৰ'বা অলপ মই ফ'কাছ কৰি দিওঁ, এইটো চোৱা আল্টিমেট একদম, ৱাও। এই ভিউ পইণ্টৰ নাম হৈছে এব্ৰাহাম না, এব্ৰাহাম, এব্ৰাহাম ভিউ পইণ্ট, একদম এই অন দ্য ৱে টু হাফলং টাউনে মানে লগ পাবা তোমালোকে, মানে দেখা পাবা ইয়াত। আৰু চোৱা কেনেকুৱা মজা লেণ্ডস্কেপ, কি মজা লাগিছে, গোটেই পাহাৰ পাহাৰ পাহাৰ, একদম আল্টিমেট ভিউ এইখিনিৰ পৰা, সেইকাৰণে মানে এইটো ভিউ পইণ্ট বনাই থৈছে। আৰু এইটো চোৱা, এইটো একচুৱেলি ৰেলৱে গাৰ্ডৰ হয়, একচুৱেলি ট্ৰেইন যায় এইফালেদি, মই ভালকৈ জুম কৰি দেখাওঁ তোমালোকে, দেখিবানে নাজানো। এইটো চোৱা আইফোনেদি মই জুম কৰিছোঁ যিমান পাৰোঁ, এইটো চোৱা এইফালে ট্ৰেইন যায় একচুৱেলি। চ' গাইজ বহুত দেৰি টাইম পাছ কৰিলোঁ এইখিনি জেগাত, এইবাৰ কাৰণে এই জেগাটো ইমান ধুনীয়া হয়, তো ভাল লাগিলে। আৰু মেডামৰ ধুনীয়া ধুনীয়া ফটো মাৰিলোঁ, তো বঢ়িয়া লাগিলে গাইজ। তো কিপ ৱাচিং দ্য ভিডিঅ', এইটো ভিডিঅ' যদি অলপ ভাল লাগিছে দেন প্লিজ লাইক কৰিবা, কিবা সুধিব আছে যদি কমেণ্ট। তো গাইজ চোৱা, আমি আহিলোঁ সেই লাষ্ট ভিউ পইণ্টটোৰ পৰা, আৰু অকণমান আগলৈ আহিলোঁ, এইটো চোৱা নিউ হাফলং ৰেলৱে ষ্টেচন, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেজ ৱেলকাম ইউ নিউ হাফলং, বঢ়িয়া। আৰু এইফালে যাম নিউ হাফলং ষ্টেচনটো, বহুত চিনিক হয়, একদম পাহাৰৰ মাজত আছে, তাতো যাম। আৰু তাৰ আগতে ইয়াৰ এটা বস্তু দেখিলোঁ, এইটো চোৱা পদ্মভূষণ ৰাণী গাইণ্ডিল্লিউ গেডিংলু, হা 26/1/1915-1993, তেওঁ মষ্ট প্ৰবলি চাগে ফ্ৰীডম ফাইটাৰ আছিল নেকি। অঁ, তো হাফলং ষ্টেচনৰ বিষয়ে বহুত শুনিছোঁ, একদম চিনিক হয়, বহুত ধুনীয়া। এই যে পাহাৰ আছে আগত, পাহাৰবিলাকৰ একদম মাজত আছে ষ্টেচনটো, তললৈ নামি আহিছোঁ, ক'ত আছে হাফলং ষ্টেচন, বা বেয়া তলত আছে কিন্তু, ৱাও এইটো চোৱা পাহাৰৰ মাজত ইমান ধুনীয়া ঘৰ, এইটো কি ধুনীয়া, অলপ চাই লওঁ হাফলং ষ্টেচনটো, এবাৰ দেখা পায় বিৰাট ধুনীয়া লাগিছে, ৰখি দিছোঁ সেইকাৰণে। এই খালী লাজৱন্তী চাই আছে, হৈ গ'ল টাচমিনট প্লাণ্ট, একদম সেই আমাৰ নগাঁও ফালে, নগাঁও আহোঁতেও এনেকৈ টাচমিনট পালে, এতিয়াও টাচমিনট। গাইজ চোৱা চোৱা, এইবিলাক পাহাৰ পাহাৰ, আমি আহিছোঁ এইফালেদি, আৰু আমি আহিছোঁ হেৰি ওপৰৰ পৰা, আৰু এনেকৈ আহি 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 আহি, এইটো চোৱা এইটো ষ্টেচন দেখিছা, এইটো ষ্টেচন। এতিয়া আমি এইফালেদি আৰু তললৈ যাম ষ্টেচনলৈ, আৰু তোমালোকক অলপ জুম কৰি দেখাই দিওঁ, এইটো চোৱা নিউ হাফলং ষ্টেচন, মজা লাগিছে এইটো এইটো এইটো, ৱাও গাইজ চোৱা, এইটো হৈছে নিউ হাফলং ষ্টেচন, ইমান ওপৰত পাহাৰত, কি মজা লাগিছে ন এইটো। এইটো চাগে সবচে হায়েষ্ট ষ্টেচন হ'ব নেকি অসমৰ, অসমৰটো এটলিষ্ট হ'ব চাগে। এতিয়া বাইকখন ক'ৰবাত পাৰ্ক কৰোঁ আৰু ভিতৰত সোমাই যাম। চ' গাইজ গাইজ গাইজ, এইটো চোৱা নিউ হাফলং ৰেলৱে ষ্টেচন, ৱাও কি মজা লাগিছে। এইফালে চোৱা পাহাৰ পাহাৰ, একদম পাহাৰ, আৰু যে পাহাৰৰ যোনটো মাজত জেগা থাকে সেই জেগাটুকুৰাতে ষ্টেচনটো আছে, কি মজা লাগিছে। আৰু বাইকখন পাৰ্কিং কৰিলোঁ এইফালে, শ্বেতাই ফটো মাৰি আছে, আৰু একদম তামাম জোছ, বহুত বঢ়িয়া। আৰু ৰ'ডটো, আৰু আমি আহিছোঁ সেই ওপৰৰ পৰা, এবাৰ দেখাই নাপাবা, বহুত ওপৰৰ পৰা আহিছোঁ, তো মজা। এতিয়া কিবা টিকেট ল'ম, ভিতৰত সোমাম আৰু ধুনীয়া ধুনীয়া ফটো মাৰিম, বঢ়িয়া লাগিছে। কি পৰিৱেশ চোৱা গাইজ, কি মজা, অসম অসম গাইজ। তো এইটো
स्टेशन तो देखा कारण प्लीज एट लाइक कर दिया एंड इफ यू वांट टू आस्क समथिंग देन कमेंट ऑन बिलो एंड इफ यू आर न्यू टू द चैनल प्लीज सब्सक्राइब टू द चैनल ओके सो गाइज वी आर इन साइड दिस ब्यूटिफुल हाफ लॉन्ग रेलवे स्टेशन और सो एकदम ऊपर आसो फुट ओवर ब्रिज ऊपर आसो और तुम लोग टमान टमान व्यू देखा प्रथम देखा रहा ये फल व्यू तो चुना अलग मैं एक्सपोजर सेट कर चुना ये पूरा पहाड़ पहाड़ और ये रेलवे गार्डर तो मैं तुमको देखा व्यू पॉइंट जूम कर तो गार्डर तो ये इन तलत आम चुना गाइज तो ये आम जागत और आगत गई तुमको भल्के देखा और तुम लोग व्यू देखा दूँ एबार तो चुना ये व्यू चुना गाइज कि आल्टिमेट व्यू सो गाइज आम बहुत टाइम इतना रखी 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 कैसे रखिल ट्रेन आसे ट्रेन नारे आम आधा घंटा रखी आसो तो चुना इतना इन एक्सुअल इन ट्रेन ना मानने स्टेशन कि ट्रेन आसे तमाम और ये देखा फ्रंटरपा एक चुना गाइज ट्रेन गई आसे कि मजा लगे और ये आगत चुना तक रेलवे गार्डर तो आई गार्डर तो फाली जा ट्रेन सो गाइज ट्रेन गोल और आम अकान आगले ये हाफलंग निउ हाफलंग बैनर तक फटो मारिम बहुत फटो जेनी इतना चुना तमाम और कि एकदम पहाड़ दुई सी पहाड़ चाह पारा ये चुना पूरा पहाड़ और ये मजद ट्रेक और ये पहाड़ तो तमाम लगे व्यू तो दूटाम फटो मारिम देन उल हेड बेक टू द रोड और इतना बहुत भूख लगे लाच करा ना लाच करम सो गाइज बहुत मजा मजा फटोज मारिल इन धुनिया धुनिया व्यू और इतना गई आसो आम इतना बहुत बेहद जोर भूख लगे तो हाफलंग टाउन जा क्या कभी खाना खाम तो एक कथा कब विचार एने लाइफ एने सन्नाटा स्टेशन कतो जिंदगी मैं देखा ना आजिले इन शांत मानने एखने ट्रेन आम कम से कम डेढ़ घंटा मान हूँ इतना ट्रेन बार बहुत कम आए ये तो बेलेग कथ कि एने मैं मानु ना एकदम शांत दुई साइडे मैं एकदम पहाड़ मजद ट्रेक आस और गस हावा मारे और गसबाजे इटे गस ब्रांचेस टकर मारे ना हावा आवाज़ो शुनी पा तुम मैंने इन सन्नाटा इन पीसफुल बापरे मानुए चुआ टाउन कत कत जाए पीसफुल मैं इनके शांति विचार विचार पार्क सके जाए कि मानुए रेलवे स्टेशन पे मैं इन धुनिया इन बढ़िया आम बहिल अलग देरी सो गाय चुआ घूरी घूरी जब लो तक कि देखिल यू स्टेशन हाफलंग स्टेशन और ये अलग अलग जंगल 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 और चुआ ये चुआ एक झर्णा आसे सर चाय झर्णा एट देखिल कि बहुत बुका आगे ना जाऊँ आगे इंपा तुम लोग देखा चुआ सर चाय बेसि डांगर ना कि आसे चुआ कौन तो रेलवे स्टेशन सैडे तुम झर्णा देखा क्या सो इट्स इन हाफलंग बाय बाय हाफलंग रेलवे स्टेशन इतना जाम लाच कर तमाम भूख लगे कि हाफलंग रेलवे स्टेशन तो बहुत एन्जॉय कर सके कू रेलवे स्टेशन एने के एन्जॉय करा ना मैं इन धुनिया सीनिक बाप रे मजा और उर लाकी एनाफ कि आम मैं ट्रेन तो देखा पाल ना चुना दिन बोले इतना अक ट्रेन जाए एगार बजार और दूटा बजार तो आम मैं दूटा बजा आढ़ा बजार ट्रेन आम देखा पाल सीरियासलि लाकी दे तमाम लाकी तो टाउन जो जाते रेलवे स्टेशन देखिल हाफलंग रेलवे स्टेशन बहुत धुनिया तो स्टेशन पर आते व्यू पॉइंट पाई कि मजा व्यू पॉइंट आम जैसे गई जाते बहुत बिल्कुल भीड़ आसे एक्चुअली वाओ गाय चुआ चुआ केने लैंडस्केप और पहाड़ वाओ और चुआ यह कि गस नजानू शेवाली फुल है जानू नजानो शेवाली फुल निचि गोंधा से बहुत धुनिया लगे वा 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 कि धुनिया और ये फाले जाए टुवर्ड्स द मेन हाफलंग टाउन सो गाइज आम इतना लाच कर रेस्टुरेंट पाल विचार विचार गूगल पर यह चुना नाम तो बोभो रेस्टुरेंट तो मजा आम अर्डर कर खाम और इतना चुना कि खासी रेड बुल मैं रेड बुल खाई कारण एक खाना बेहद भूख लगे एनर्जी लगे और ये खाई से पेप्सी ओ हाई गई दे बेहद फूर्ति आज तो गाय चुआ दुई साइडे ये हाफलंग टाउन मार्केट्स मजा और भर भर तमाम मार्केट आसे बहुत मार्केट आसे तो प्रथम आम बैक निजे होटेल थ दीम तरप खोज काढ़ अलग अलग जी पारो कारण ये जगह खोज काढ़ मैंने घूर मजा लगे न स्वीट तो खोज काढ़ बेग सेग जी आस थम हेलमेट सेलमेट थम रिलेक्स हुई एकदम मजा लगे सो गाइज इतना आम अलग हाफलंग टाउन मार्केट तो चुना यह मार्केट और इतना समय एराउंड 6:45 और यार मार्केट सतटा बजा बंद है तो लास्ट भीड़ और अलमोस्ट मार्केट बंद हो गाइज तुम्हें देखा आम इने अलग ऊल सो चुआ
অলমোষ্ট এইবিলাক মার্কেট বন্ধ হয়েছে। সো গাইজ এনেকে হাফলঙৰ টাউনৰ বজাৰৰ মাজে মাজে ঘুরি আছো আমি আর বড়িয়া আর এই বজারটোৱে একচুয়ালি সাবলে আহিছিল, আমি দুইজনে ওলাই আহিছিল, এবার হোটেলত গৈ আকৌ ওলাই আহিছো। তো উইথ দ্যাট সেট উইল এন্ড দিস ভিডিও হিয়ার, যদি ভাল ভাল চাই দেন প্লিজ লাইক কৰি দিবা, এন্ড কিবা যদি সুধিব বিচাৰিছে এবাউট দিস প্লেস দেন প্লিজ কমেন্ট অন বিলো, এন্ড টু স্টে কানেক্টেড টু দিস চ্যানেল প্লিজ সাবস্ক্রাইব। সো বাই বাই।